ৰিলত নচা চুমিয়ে ৰিয়েলত নচুৱাইছে আৰক্ষীক। অসমৰ প্ৰথম মহিলা কৰিঅগ্ৰাফাৰ নহ'লেও আৰক্ষীক নাকত ধৰি চাকত ঘূৰোৱা প্ৰথম মহিলা কৰিঅগ্ৰাফাৰ কিন্তু চুমি। বহু ক্ষেত্ৰতে একমাত্ৰ চুমি বৰা। প্ৰথম নহৈও নিজকে প্ৰথম মহিলা কৰিঅগ্ৰাফাৰ বুলি দাবী কৰা প্ৰথম চুমি, কেইটামান গানতে কৰিঅগ্ৰাফি কৰি কোটিটকীয়া বিয়া পতা প্ৰথমগৰাকী যুৱতী চুমি, পাতি লোৱা ভায়েকে কোটিটকীয়া উপহাৰ দিয়া প্ৰথমগৰাকী বায়েক চুমি। চুমিৰ বাবে ভাল লগা, অসম আৰক্ষীৰ বাবে লাজ লগা কথাটো হৈছে কোটিটকীয়া কাণ্ডত নাম সাঙুৰ খাই সমস্যা নোহোৱাকৈ পলাই ফুৰিব পৰা প্ৰথমগৰাকী মহিলাও চুমি। আৰক্ষীয়ে চুমিক বিচাৰিয়ে আছে। চৰ্চা হৈছে চুমি হেনো নেপাললৈ পলাল। বহুতেই কৈছে চুমি বৰাই আত্মসমৰ্পণ কৰিব, কিন্তু চুমি ক'ত সঠিককৈ কোনেও ক'ব নোৱাৰে। ইয়াৰ মাজতে আৰক্ষীয়ে চলাই আছে সম্পত্তি জব্দ অভিযান। বিশাল ফুকনৰ কেইবা লাখ টকীয়া এম জি এষ্টৰ বাহন জব্দ কৰিলে আৰক্ষীয়ে। তাৰ পাছতে গুৱাহাটীৰ নাৰেংগীৰ এপাৰ্টমেণ্টৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে চুমি বৰাৰ বিলাসী বাহন। বিশালৰ জেৰা চলিছে, চলিছে চুমিৰ অনুসন্ধান। চুমিৰ ঘনিষ্ঠ বুলি বহু অভিনেতা গায়কৰ নাম আহিছিল চৰ্চালৈ। যিসকল চুমিৰ বন্ধু বুলি চৰ্চা হৈছিল তেওঁলোকেই এতিয়া কৈছে, নাই, আমাৰ চুমি বৰাৰ লগত পেচাগত সম্পৰ্কহে, ব্যক্তিগতভাৱে আমাৰ চিনা জনা নাই। সেয়া যি নহওক, বহুতৰ সন্দেহ চুমি বৰা হয়তো সহজতে জালত নপৰিব, কাৰণ ডাঙৰ ডাঙৰ লোকৰ সৈতে উঠা বহা চুমিৰ, সেয়ে সন্দেহ কৰিছে বহুতে। কিন্তু ইমান এটা ডাঙৰ বিত্তীয় কেলেংকাৰীৰে নাম সাঙুৰ খোৱা চুমিক কিয় বিচাৰি উলিয়াব পৰা নাই আৰক্ষীয়ে? অসম আৰক্ষী অসহায় নে চুমিৰ আঁৰত আন কিবা শক্তি? কিয় আৰক্ষীয়ে এতিয়ালৈ জালত পেলাব পৰা নাই চুমি বৰাক? ৰৌ বৰালি জালত পৰাৰ ভয় নেকি? সেই কথাকে ক'লে কংগ্ৰেছ সভাপতি ভূপেন বৰাইও। চুমিক আৰক্ষীয়ে ধৰিব পৰা নাই নে ধৰা নাই নে ধৰিবলৈ চেষ্টাই কৰা নাই? প্ৰশ্ন ভূপেন বৰাৰ। লগতে ক'লে অসম পুলিচে কেৱল চুমি বৰাকে ধৰিব পৰা নাই নে, এই তালিকাত আৰু কোন কোন? এ পি এছ চি কেলেংকাৰীৰ ৰাজীৱ পল, কেলেংকাৰীৰ নায়ক দীপাংকৰ বৰ্মন, লখিমপুৰৰ সুনীল গগৈ, ধিঙৰ ধৰ্ষণকাণ্ডৰ দুই অভিযুক্ত। ভূপেন বৰাৰ মতে চুমি বৰাকো তেনেকৈয়ে ধৰিব নোৱাৰে আৰক্ষীয়ে, ধৰিবলৈ গ'লে হাত জ্বলিব, সেয়ে আৰক্ষীয়ে একো সুধিব নোৱাৰে। নুসুধে, সুধিবলৈ গ'লে কেঁচু খানতে খাব লাগে। গতিকে কি হৈ আছে, কেনেকে লুটপাট চলি আছে, যেতিয়া লুটপাট তীব্ৰ ৰূপ ধাৰণ কৰে তেতিয়া নতুন নিচতা সন্মুখলৈ। কিন্তু কম আচৰিত কথা নাই, এবাৰ নিজেই ভাবকচোন। নুমলীগড়ত সোণাবৰ নামৰ এজনে বলেৰ' গাড়ীৰ বেটাৰী চুৰি কৰিছিল। মাৰাথন অভিযান চলাই সোণাবৰক গ্ৰেপ্তাৰ কৰিছিল আৰক্ষীয়ে। বিশালে সংঘটিত কৰিলে হাজাৰ কোটিৰ কেলেংকাৰী। নাম ওলাইছে চুমি বৰাৰ। চুমি ক'ত স্মাৰ্ট আৰক্ষীয়ে গমেই নাপায়। ব্যুৰ' ৰিপৰ্ট, এনকে টিভি প্লাছ।